যিসকল নিম্নবিত্ত আৰু মধ্যবিত্ত মানুহ আছে বিক্ৰম, আজি যদি যিসকলে সামাজিক মাধ্যম ব্যৱহাৰ কৰিছে বা যিসকলে ৰাইজৰ সৈতে সম্পৰ্ক আছে তে চৰকাৰৰ বৰমূৰীয়াসকলে নাজানিব, কাৰণ তেওঁলোকৰ সম্পৰ্ক ৰাইজৰ সৈতে নাই। বিদ্যুতৰ মাচুল ভয়ংকৰভাৱে বৃদ্ধি পাইছে। যোৱাকালি এ পি ডি চি এলে এটা প্ৰেছ বিজ্ঞপ্তি বা ৰাইজলৈ এটা বিজ্ঞপ্তি জাৰি কৰিছে আৰু বিজ্ঞপ্তিটোত কোৱা হৈছে যে তেওঁলোকে স্মাৰ্ট মিটাৰ লগোৱাৰ কাৰণে হোৱা নাই, স্মাৰ্ট মিটাৰ লগোৱাৰ কাৰণে হোৱা নাই। তেওঁলোকে যি অস্বাভাৱিক হাৰত দৰিদ্ৰ বিৰোধী যি বিল বৃদ্ধিৰ যি সিদ্ধান্ত লৈছে আৰু সেই বিল বৃদ্ধিৰ সিদ্ধান্তই কাৰোবাৰ যদি আগতে 700 টকা আহিছিল আৰু সেয়া আজি ডাবললৈ পৰিৱৰ্তন হৈছে। আৰু আমি আজি আমি আশা কৰিম, মই এই বিষয়ে বিত্ত এই বিষয়ে ভক্তিমন্ত্ৰীকো ব্যক্তিগতভাৱে জনাইছোঁ যে এনেকুৱাকৈ বিদ্যুৎ মাচুল বৃদ্ধি হৈছে আৰু তেখেতেও বিদ্যুৎ মাচুল এনেই বঢ়াব নোৱাৰে, বিদ্যুৎ নিয়ামক আয়োগৰ ওচৰত যাবলৈ, কিন্তু আয়োগে কেতিয়া কি ক'লে কোনেও গমেই নাপায়, আমি কোনেও গম আপোনালোকে গম নাপায়, আমি গম নাপাওঁ। আৰু তেওঁলোকে এটা টেৰিফৰ কিন্তু হেৰি আনিছিল, বিল যোৱাবাৰ আনিছিল, কিন্তু এইভাৱে অস্বাভাৱিক হাৰত অন্যান্য কি ঠাইত বৃদ্ধি কৰিছে এই বিষয়বিলাক এক্সামাইন কৰিব লাগে। আৰু জনগণ ৰাজপথত ওলাই আহিব, তেওঁলোকে যদি এই বিদ্যুৎ মাচুল নকমায় আমিও জনগণৰ সৈতে থাকি আমি জনগণক লৈ ৰাজপথত নামিম। যিসকল নিম্নবিত্ত আৰু মধ্যবিত্ত মানুহ আছে বিক্ৰম, আজি যদি যিসকলে সামাজিক মাধ্যম ব্যৱহাৰ কৰিছে বা যিসকলে ৰাইজৰ সৈতে সম্পৰ্ক আছে তে চৰকাৰৰ বৰমূৰীয়াসকলে নাজানিব, কাৰণ তেওঁলোকৰ সম্পৰ্ক ৰাইজৰ সৈতে নাই। বিদ্যুতৰ মাচুল ভয়ংকৰভাৱে বৃদ্ধি পাইছে। যোৱাকালি এ পি ডি চি এলে এটা প্ৰেছ বিজ্ঞপ্তি বা ৰাইজলৈ এটা বিজ্ঞপ্তি জাৰি কৰিছে আৰু বিজ্ঞপ্তিটোত কোৱা হৈছে যে তেওঁলোকে স্মাৰ্ট মিটাৰ লগোৱাৰ কাৰণে হোৱা নাই, স্মাৰ্ট মিটাৰ লগোৱাৰ কাৰণে হোৱা নাই। তেওঁলোকে যি অস্বাভাৱিক হাৰত দৰিদ্ৰ বিৰোধী যি বিল বৃদ্ধিৰ যি সিদ্ধান্ত লৈছে আৰু সেই বিল বৃদ্ধিৰ সিদ্ধান্তই কাৰোবাৰ যদি আগতে 700 টকা আহিছিল আৰু সেয়া আজি ডাবললৈ পৰিৱৰ্তন হৈছে। আৰু আমি আজি আমি আশা কৰিম, মই এই বিষয়ে বিত্ত এই বিষয়ে ভক্তিমন্ত্ৰীকো ব্যক্তিগতভাৱে জনাইছোঁ যে এনেকুৱাকৈ বিদ্যুৎ মাচুল বৃদ্ধি হৈছে আৰু তেখেতেও বিদ্যুৎ মাচুল এনেই বঢ়াব নোৱাৰে, বিদ্যুৎ নিয়ামক আয়োগৰ ওচৰত যাবলৈ, কিন্তু আয়োগে কেতিয়া কি ক'লে কোনেও গমেই নাপায়, আমি কোনেও গম আপোনালোকে গম নাপায়, আমি গম নাপাওঁ। আৰু তেওঁলোকে এটা টেৰিফৰ কিন্তু হেৰি আনিছিল, বিল যোৱাবাৰ আনিছিল, কিন্তু এইভাৱে অস্বাভাৱিক হাৰত অন্যান্য কি ঠাইত বৃদ্ধি কৰিছে এই বিষয়বিলাক এক্সামাইন কৰিব লাগে। আৰু জনগণ ৰাজপথত ওলাই আহিব, তেওঁলোকে যদি এই বিদ্যুৎ মাচুল নকমায় আমিও জনগণৰ সৈতে থাকি আমি জনগণক লৈ ৰাজপথত নামিম। যিসকল নিম্নবিত্ত আৰু মধ্যবিত্ত মানুহ আছে বিক্ৰম, আজি যদি যিসকলে সামাজিক মাধ্যম ব্যৱহাৰ কৰিছে বা যিসকলে ৰাইজৰ সৈতে সম্পৰ্ক আছে তে চৰকাৰৰ বৰমূৰীয়াসকলে নাজানিব, কাৰণ তেওঁলোকৰ সম্পৰ্ক ৰাইজৰ সৈতে নাই। বিদ্যুতৰ মাচুল ভয়ংকৰভাৱে বৃদ্ধি পাইছে। যোৱাকালি এ পি ডি চি এলে এটা প্ৰেছ বিজ্ঞপ্তি বা ৰাইজলৈ এটা বিজ্ঞপ্তি জাৰি কৰিছে আৰু বিজ্ঞপ্তিটোত কোৱা হৈছে যে তেওঁলোকে স্মাৰ্ট মিটাৰ লগোৱাৰ কাৰণে হোৱা নাই, স্মাৰ্ট মিটাৰ লগোৱাৰ কাৰণে হোৱা নাই। তেওঁলোকে যি অস্বাভাৱিক হাৰত দৰিদ্ৰ বিৰোধী যি বিল বৃদ্ধিৰ যি সিদ্ধান্ত লৈছে আৰু সেই বিল বৃদ্ধিৰ সিদ্ধান্তই কাৰোবাৰ যদি আগতে 700 টকা আহিছিল আৰু সেয়া আজি ডাবললৈ পৰিৱৰ্তন হৈছে। আৰু আমি আজি আমি আশা কৰিম, মই এই বিষয়ে বিত্ত এই বিষয়ে ভক্তিমন্ত্ৰীকো ব্যক্তিগতভাৱে জনাইছোঁ যে এনেকুৱাকৈ বিদ্যুৎ মাচুল বৃদ্ধি হৈছে আৰু তেখেতেও বিদ্যুৎ মাচুল এনেই বঢ়াব নোৱাৰে, বিদ্যুৎ নিয়ামক আয়োগৰ ওচৰত যাবলৈ, কিন্তু আয়োগে কেতিয়া কি ক'লে কোনেও গমেই নাপায়, আমি কোনেও গম আপোনালোকে গম নাপায়, আমি গম নাপাওঁ। আৰু তেওঁলোকে এটা টেৰিফৰ কিন্তু হেৰি আনিছিল, বিল যোৱাবাৰ আনিছিল, কিন্তু এইভাৱে অস্বাভাৱিক হাৰত অন্যান্য কি ঠাইত বৃদ্ধি কৰিছে এই বিষয়বিলাক এক্সামাইন কৰিব লাগে। আৰু জনগণ ৰাজপথত ওলাই আহিব, তেওঁলোকে যদি এই বিদ্যুৎ মাচুল নকমায় আমিও জনগণৰ সৈতে থাকি আমি জনগণক লৈ Ya, tenés, ¿no?